মই খোপা ধৰা নহয় এজন শিল্পী হয় মোৰ মুনাত নাই অস্ত্ৰ গগনাটো আছে একদম স্পষ্ট এবাৰ বুজাই দিবলৈতো মোক সুবিধা দিয়া চিঞৰি চিঞৰি কৈ আছো মই এজন অসমীয়া জন্তুৰ দৰে নকৰিবা আমাক তুলনা আমাৰো ঘৰত আছে তোমালোকৰ দৰে দেউতা আমা আমাক যাব দিয়া প্ৰকৃতি চাব দিয়া ঘৰলৈ উভতি এবাৰ আমাকো যাব দিয়া কৰা নাছিলো আমি তেনে কোনো দুষ্কাৰ্য নাছিলে আমাৰ প্ৰকৃতি তোমালোকৰ লগত ছাৰ নিজৰ মাতৃভূমিতে যদি দিব লাগে চিনাকি দি আছো চিনাকি কোৱা লাগে কি কি নামাৰিবা আৰু আমাক নামাৰিবা কি দুখ কৰিছো এবাৰটো কৈ লোৱা হাই হত যাব দিয়া মালে বহুত মনত পৰিছে ভাই হত এবাৰ আমাক যাব দিয়া তোমালে বহুত মনত পৰিছে আজি মা মই আকৌ উভতি আহিল কথা দিলো তোমাৰ বুকুৰ মাজত আকৌ এবাৰ শুবৰ মন মা সাৱতি লোৱা মোক আজি যাবলৈ দিবা মোৰ নাম নীলুৎপল আৰু অভিজিত আমাৰ ঘৰ এই অলপ দূৰণিৰ গুৱাহাটীত ভাবিছিলোঁ গোটেই অসমখন এক হয় গোটেই জাতি জনজাতি সকলো এক হয় কিন্তু মই একেবাৰে ভুল আছিলোঁ মা আজি মই বুজি পালোঁ সত্যটো কি মা লাহে লাহে ইয়াত এন্ধাৰ নামি আহিছে মা কিয় চাৰিপিনে ধুৱলি কুঁৱলি আজি মা আৰু কিমান সময় সহিম এই অত্যাচাৰ মা গা বিষাইছে আৰু ফাটিছে মা তেজেৰে ৰাঙলী কৰিছে বচোৱা কোনোবাটো বচোৱা ক'ৰবাৰ হেৰাই গ'ল মানৱতা মানৱতা মা তোমালে বহুত মনত পৰিছে আজি মা মই আকৌ উভতি আহিম কথা দিলো তোমাৰ বুকুৰ মাজত আকৌ এবাৰ শুবৰ মন মা সাৱতি লোৱা মোক আজি যাবলৈ দিবা ঘূৰি আহিব নোৱাৰিম অসমবাসী আমাৰ মৃত্যুত আমাক পাহৰি নাযাবা আমাক জীয়াই ৰাখিব লাগিব আমি সপোন দেখিছিলোঁ আমাৰ সপোনবিলাক পূৰাব লাগিব